জেজেএমৰ মানে আঁচনিৰ যি অৱস্থা এতিয়া মানে আমাৰ মানে এতিয়া ভাবিব নোৱাৰা হৈ গৈছে, কাৰণ মানে বিগত বছৰ এই কামটো ষ্টাৰ্ট কৰিলে কিন্তু আজিলৈকে সম্পূৰ্ণ নকৰিলে। কিন্তু আমি ঠিকাদাৰক বাৰম্বাৰ আমি এইখিনি কথা আমি কৈ আহিছোঁ, কিন্তু ঠিকাদাৰে কিন্তু মানে এজন ক'ব মানে মোৰ দাদাই জানে, দাদাই ক'ব মোৰ ভাইটিয়ে জানে, এনেকুৱা কৈ আজি দুবছৰ কৰি মানে পাৰ হৈ গ'ল, কিন্তু আজিলৈকে মানে জেজেএম আমাৰ মানে গাঁৱত এই স্কিমটো এতিয়ালৈকে সম্পূৰ্ণ নহ'ল। আমাৰ ইংলে পথাৰ চিন্থং তকবি পানীৰ মানে বহুত অসুবিধা, আৰু অসুবিধাৰ কাৰণে গাঁৱৰ মানুহে মোক মানে বাৰম্বাৰ মানে গাঁৱৰ মানুহ মোক মানে কৈ আছে যে আপোনালোকে এই স্কিমটো কেলে মানে সোনকালে কৰি দিয়া নাই। তো এনেকুৱা বহুত মানে কুৱেশ্যন কৰিছে, আৰু কিছুমানেতো মোক খঙাইছেও, আৰু সেইখিনি মই ৰাইজক মানে বাৰম্বাৰ মই মানে কৈ থাকিবলৈও মানে মানে তেনেকুৱা ৰাস্তা নাইকিয়া হৈ গৈছে, কিন্তু কণ্ট্ৰেক্টৰৰ লগত মোৰ যি যোগাযোগ মানে নোহোৱা হৈ গ'ল, আৰু ৰেছপণ্ড নাই কিন্তু একচুৱেলি। আৰু মই যি কথা কৈ আছোঁ কিন্তু এখেতসকলে মোক উল্টাই মোকেই ধমকি দি আছে, বহুৱাইছে কিন্তু ঠায়ে ঠায়ে কিন্তু বহুৱা নাই, যিটো মানে ট্ৰেক্টৰ যাব নোৱাৰা সেইখিনি জে চি বি দি কৰাব লাগিছিলে, কিন্তু সেইটোও মই বাৰম্বাৰ কৈছোঁ জে চি বি দি সোনকালে কৰক, আৰু পাইপখিনি মানে য'তে ত'তে পেলাই থৈ নথ'ব, কাৰণ সেইখিনিত মানে পেলাই থ'লে পিছত কোনোবাই মইতো সদায় চাই থাকিব নোৱাৰোঁ, গাঁৱৰ মানুহো চাই থাকিব নোৱাৰে, দুষ্ট মানুহ বহুত থাকিব পাৰে, কোনোবাই পাইপ চাইপ যদি লৈ যায় সেইখিনিতো আমাৰ কাৰণে বহুত অসুবিধা হৈ যাব। প্ৰায় মানে 70% কিন্তু পানী নাই, কিন্তু এতিয়ালৈ পানীৰ কথাটো ক'ব নোৱাৰিছোঁ, কাৰণ টেংকিও আজি মানে নিজে মানে চাইছে দেখিছে আপোনালোকে, আমি বাৰম্বাৰ কৈ আহিছোঁ কিন্তু মানে ঠিকাদাৰে কিন্তু গুৰুত্ব দিয়া নাই। কমজোৰি, এইটো বহুত কমজোৰি, যিখিনিত মানে পাইপ দিব লাগিছিলে সেইখিনিত দিয়া নাই কিন্তু। আমাৰ এই এংলে পথাৰ অঞ্চলত খোৱা পানীবোৰ অসুবিধা হৈছে, মানে কি জুৰিৰ পানী আমি খাই আছোঁ, কিমান বছৰৰ পৰা খাই আছোঁ, এতিয়া এইটো আঁচনি আহি পেলাই আমি ভাল পাইছোঁ কি খাব সেইটো পানী খাই পাম বুলি আমি আশা কৰিছোঁ, আশা কৰি তথাপিও এতিয়ালৈকে বনোৱা শেষ হোৱা নাই। আমি খোৱা পানীটো মানে এতিয়া অসুবিধা হ'ল কি, এতিয়া বাৰিষা ছিজন, এতিয়া বৰষুণ দিয়ে, তেতিয়া খোৱা পানীবোৰ লেতেৰা হয়, তাকে আমি অনুৰোধ কৰিছোঁ কি যাতে যেন সোনকালে বনোৱাই মেলি আমি মানে গোটেই ৰাইজক ইংলে পথাৰ ৰাইজকে মানে এই পানীটো খাই পাম বুলি আমি আশা কৰিছোঁ।